Hello friends, welcome back to our YouTube channel. Friends, আজি বহুত ইম্পৰ্টেণ্ট বস্তু এটা আপোনালোকক দেখাব গৈ আছো। Friends, এইটো দেখিছে আপোনালোকে নেবুলাইজাৰ। এইটো আপোনাৰ যেতিয়া বাচ্চাবোৰৰ বা ডাঙৰৰ কফ হ'ব, তেতিয়া কফটো অলপ বেছি হৈ যাব, উশাহ লোৱাত যেতিয়া অসুবিধা হয়, তেতিয়া ডক্টৰে এইটো প্ৰেছক্ৰাইব কৰে। এইটো এনেকৈ কাৰেণ্টত লগাব লাগে, এনেকৈ প্লাগটো লগাব লাগে। এইটো আপোনাৰ এইটো অন অফ চুইচ। তাৰপিছত এই পাইপডাল লগাব লাগিব ইয়াতে। এইটো এনেকৈ পাইপটো লগাব লাগিব। তাৰপিছত এইটো খুলি কেনে ইয়াতে মেডিচিনটো দিব লাগে। মেডিচিনটো এনেকৈ এটা কমপ্লিট দিব লাগে, এনেকৈ এটা কমপ্লিট মেডিচিনটো দিব লাগে। আৰু সেইফালে আমাৰ ডক্টৰনী কিবা কাম কৰি আছে, এনেকৈ এইটো লগাই এইটো। তাৰপিছত এনেকৈ লগাব লাগে। এনেকৈ চুইচটো দি এনেকৈ অন কৰি দিব লাগে। মই দেতা বুলি ভাবিছোঁ। অন কৰি দিয়াৰ পিছত এনেকৈ চাউণ্ড ওলায়, সেইফালেদি এনেকৈ ধোঁৱা ওলায়। সেই ধোঁৱাত যোনটো যায় গেছটো, সেইটো আপোনাৰ তাতে কিবা থাকে, এষ্টালিন দিয়ে। এষ্টালিনৰ লিকুইড দিয়ে। সেই এষ্টালিনৰ লিকুইডটো এনেকৈ মুখত যায় আৰু তাৰপিছত কফটো অলপ ঠিক কৰি দিয়ে। উশাহ লোৱাত প্ৰব্লেম যোনটো হৈ থাকে সেইটো অলপ ঠিক হৈ যায় তেতিয়া। এয়া মিমি অ'কে। এইটো যেতিয়ালৈ ধোঁৱা ওলোৱাটো খতম নহয় তেতিয়ালৈ সেইটো দি থাকিব লাগে। যেতিয়া মেডিচিনটো শেষ হ'ব তেতিয়া অট'মেটিক ধোঁৱাটো বন্ধ হৈ যাব। অন কৰা গৈছে, সোনকালে ভাল কৰি দিয়ে কফটো, আৰু প্ৰাইচো বেছি নহয়, এৰাউণ্ড 2000ত পাই যাব আপুনি।